হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মচুৰ দাইলৰ পিটিকা ৰেচিপি। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই লৈছোঁ 1 কাপ মচুৰ দাইল। ইয়াক মই 5-10 মিনিট সময় ভালদৰে তিয়াই ৰাখিছিলোঁ ধুই পিনে, আপুনি তিয়াই নাৰাখিলেও হৈ যাব। 1 চামুচ সৰু চামুচেৰে তেল লৈছোঁ। চাট মচলা সৰু চামুচেৰে 1/2 চামুচতকৈও কম লৈছোঁ, এইটো অপচনেল হয়। নিমখ সোৱাদ অনুযায়ী ল'ব। ইয়াৰে পিছত লৈছোঁ ডাঙৰ পিঁয়াজ এটা, সৰু সৰুকৈ কাটি লৈছোঁ। 2টা কেঁচা জলকীয়া কাটি লৈছোঁ। ধনিয়া অকণমান কাটি লৈছোঁ। আৰু ইয়াতে মই নেমুৰ ৰস 1 চামুচ দিম, এইটো অপচনেল হয়, আপুনি নিদিবও পাৰে। প্ৰথমতে মই কটনৰ কাপোৰ এখন লৈ লৈছোঁ, ভাল চাফা বগা কাপোৰ এখন লৈ লৈছোঁ। আপুনি কাপোৰৰ সলনি এটা গ্লাছো ইউজ কৰিব পাৰে। কাপোৰখনত মই গোটেইখিনি মচুৰ দাইল মাজৰখিনি দি দিম। মই যেনেদৰে দিছোঁ আপুনি ঠিক তেনেদৰে দিব। দি দিছোঁ গোটেইখিনি মচুৰ দাইল, আৰু কাপোৰখনৰ চাৰিও ছাইডৰ পৰা ভালদৰে গোটেইখিনি লৈ লৈছোঁ। গোটেই ছাইডৰ পৰা এনেদৰে অকণমানো ফাঁক নাৰাখিব, গোটেইখিনি সামৰি কাপোৰখিনি। ইয়াৰে পিছত ওপৰত এটা গাঁঠি এনেদৰে দি দিম, চাই ল'ব। বাছ হৈ গ'ল। যদি আপুনি গিলাচত দিব বিচাৰে তেতিয়াহ'লে যিমানখিনি দাইল ল'ব তাৰে 1 আঙুলমান ওপৰলৈকে পানী দি দিব, আৰু ওপৰত এটা বাতিৰে ঢাকনি দি দিব। মই কুকাৰটোত চাউলখিনি লৈ ভাতখিনিৰ কাৰণে পানী দি দিছিলোঁ, তাৰে মাজত মই এনেদৰে গোটেইখিনি দাইল বান্ধি ৰখাখিনি দি দিছোঁ, চাই লওক। আৰু ইয়াৰে ওপৰত ঢাকনিখন দি মই হাই ফ্লেমত 1 বা 2টা চিটি অহাৰ কাৰণে ৰম। তাৰপিছত গেছটো অফ কৰাই দিম। হৈ গৈছে, এতিয়া মই গেছটো অফ কৰাই দিছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পিছত সাৱধানে কুকাৰৰ ঢাকনিখন খুলি ল'ব, আৰু একেবাৰে সাৱধানে আপুনি দাইলৰ টোপোলাটো ইয়াৰে পৰা উলিয়াই আনিব। গোটেইখিনি বহুত গৰম থাকিব, গতিকে আপুনি সাৱধানে কৰিব। এতিয়া দাইলত প্ৰথমতে মই নিমখখিনি এড কৰিম, সৰু চামুচেৰে 1/2 চামুচ। চাট মচলাখিনি এড কৰিম, 1/2 চামুচতকৈ কম। পিঁয়াজখিনি দি দিম, আৰু কেঁচা জলকীয়াখিনি একেলগে দি দিম। গোটেইখিনি দি লৈছোঁ। ধনিয়া গোটেইখিনি আৰু নেমুখিনি চেপি মই সৰু চামুচেৰে 1 চামুচমান ইয়াতে ৰস দি দিম। তেলখিনি একেলগতে এড কৰি দিম, আৰু গোটেইখিনি বস্তু চামুচেৰে ভালদৰে মিক্স কৰাই ল'ম। একেবাৰে ভালদৰে মিক্স কৰাই ল'ব, অকণমান হাতেৰেও ভালদৰে মিক্স কৰাই ল'ম গোটেইখিনি। দেখিব পালে আপোনালোকে মচুৰ দাইলৰ পিটিকা কিমান কম সময়ৰ ভিতৰতে তৈয়াৰ হৈ গ'ল, বহুত টেষ্টি হয়। আপুনি এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব, আৰু কেনেকুৱা পালে মোক জনাব। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটোক যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।